বন্ধুসকল আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজি হৈছে মোৰ যোনটো 50 ডে ট্ৰেডিং চেলেঞ্জ হয়, সেই 50 ডে ট্ৰেডিং চেলেঞ্জটো আজি Day 4 আৰু এই Day 4ত মই এটা ট্ৰেড ল'লোঁ আৰু এই ট্ৰেডটোত লষ্ট হ'ল নে প্ৰফিট হ'ল। তো চাওঁ আহক। তো বলক মই আপোনালোকক মোৰ লেপটপৰ স্ক্ৰীনলৈ লৈ যাওঁ। তো এইটো হৈছে মোৰ লেপটপৰ স্ক্ৰীন। তো আজি মই প্ৰথমতে দেখাই লৈছোঁ যে মই আজি কিহত ট্ৰেড ল'লোঁ আৰু কিমান প্ৰফিট কৰিলোঁ। তো এইটো আপোনালোকে ৰাইট চাইডে দেখিব পাইছে 983 ৰুপিজ। তো এই 983 ৰুপিজটো আজি মোৰ প্ৰফিট হ'ল আৰু আজি মই ট্ৰেড লৈছিলোঁ 19,750 পি ট্ৰেড লৈছিলোঁ নিফটি 50ত। তো আৰু এইটো মই বাই কৰিছিলোঁ 212ত আৰু চেল কৰিলোঁ 222 টকাত। তো এইটো কেনেদৰে লৈছিলোঁ মই দেখাওঁ আহক। এইখন হৈছে আপোনাৰ নিফটি 50 প্ৰিমিয়াম চাৰ্ট। ইয়াত আপোনাৰ 9 EMA এই যোনডাল ৰেড লাইন দেখিছে আপোনালোকে, এই ৰেড লাইনডালক আপুনি ক্ৰছ কৰি এডাল 12 পইণ্টৰ বিগ বাৰ বনিছিল আৰু এই বিগ বাৰডাল বনিলে মোৰ ছেটআপটো বনে আৰু এই ছেটআপটো বনাৰ লগে লগে এই বিগ বাৰডালৰ শেষত ক্লজিঙত মই এটা পুট ছাইডে এণ্ট্ৰি লৈছিলোঁ আৰু এই পুট ছাইডে এণ্ট্ৰিটোত মোৰ SL আছিল এই বিগ বাৰডালৰ ল'টো। এইটো আপোনাৰ যদি এই ট্ৰেডটোত এই বিগ বাৰডালৰ ল'টো ক্ৰছ কৰি যদি ইয়াত ওপৰলৈকে যদি আপোনাৰ এডাল কেণ্ডেল ক্ল'জ কৰিলেন তেনেহ'লে মই SL লৈ পেলাই এই ট্ৰেডটোৰ পৰা ওলাই দিলোঁহেঁতেন। কিন্তু যিহেতু এইটো আপোনাৰ এই বিগ বাৰডালৰ ওপৰত কেণ্ডেল ক্ল'জ নকৰিলে, সেইকাৰণে মই ট্ৰেডটো হোল্ড কৰি থাকিলোঁ আৰু হোল্ড কৰি থকাৰ পিছত প্ৰায় 20-25 মিনিটমান হোল্ড কৰাৰ পিছত এটা ডাউন ছাইডে মুভ দেখা গ'ল পুট ছাইডে আৰু এই পুট ছাইডে মুভ দেখাওঁতে এইটো যোনটো ৰেজিষ্টেঞ্চ আছিলে আগতে, এই ৰেজিষ্টেঞ্চটোত মই এক্সিট কৰি দিলোঁ। তো এনেদৰে আজি মোৰ প্ৰফিট হ'ল। তো আহিবলৈ ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু মোৰ যোনটো প্ৰফিট, এই প্ৰফিটটো মই যিহেতু এখন এক্সেল চাৰ্টত লিখি থওঁ। তো আজি হৈছে Day 4 আৰু Day 4ত মই লৈছিলোঁ এটা লট আৰু মোৰ প্ৰফিট হৈছিল আপোনাৰ 983 প্ৰফিট হৈছিল। এনেদৰে মই ডে টু ডে দেখি যাম। তো আহিলে চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।